এ পাতমা ইমান লেতরা হইছি এ বড়ি কই কই ভাগরি গলো বুলু পাতমা সাফা কর লেতরা বস্তু দেখলে মোর একদম গাছা হিরহিরাই আহে ও মা আপনি কি কইছি দেখা নাই পাত ধুই আছো তক তক কই কই ব্লক করবাই নললু পাত আর ধোয়া বস্তু না কিয়া তই জানকে লেতরা হলে গা ধোয়া তেনকে পাত মাহার লেতরা হলে তাহাতো কি ধোয়াবা নালগে আর তই নুন জানাই মোর লেতরা বস্তু একদম হৈ জন হয় লেতরা বস্তু দেখলে মোর মাথা নষ্ট হৈ যায় আমা বৰখন দিলে দেখোন নিজে নিজে ধোৱা যাব আপুনি আৰু কি কষ্ট কৰি মৰিব লাগে ইহ কেতিয়াবা বৰখন দিব কেতিয়া পাতমা ধোৱা যাব মই তেতিয়া লৈকে ৰখি থাকিম নেকি হাও ও মা আপুনি দেখোন লেট্ৰিনৰ মগটো লৈছি তাতে বেলেগ মগ আছিল তো কি এইটো লেট্ৰিনৰহে মগ নেকি মই ধৰবাই নললুয়ে আৰু সদ্যহতে এইটো বাহিৰত কোনে থৈ দিয়ে নো তৰে কাম হ'ব ইহ এতিয়া মই গাধুবা লগা হ'ল না অ এই পাতখিনি চাফা কৰি থৈ দিবি মোকো যে আৰু কাম দেই নহয় অবৰি এইখিনি হাৰছোন অলপমান ভালকে হাৰছো দিয়ক অই এইখিনি ৰাখি আছে অলপমান অমা হ'ব দিয়ক কোৱাৰ পৰা দেখোন তিনিবাৰ বাৰ হাল্লুৱে চাফা হৈছি দিয়ক হে বৰি হাল্লি কি হ'ব যিমানে মানুহ আহা যা কৰিব সিমানে লেতেৰা হ'ব বাৰে বাৰে সাৰিব লাগিব দিয়ক সাৰি আছো দিয়ক এই তলত দেখি অলপমান হাৰছোন দিছো দিয়ক হাৰি আৰু অলপমান তলত যাব পাৰিলে হয় দেখোনে আৰু মই নৰি তলত যাবা কিয় নৰি আমাৰ দিনত আমি উঠাই পেলাই হাৰছিলোঁ এতিয়া বুঢ়া হৈছোঁ কাৰণে হালবা নৰো যে উঠাই পেলাই হাৰছিল এনেকুৱাতে শক্তি মানুহটো ওলাইছে কিবা কৈছিলি নাই নাই একো কোৱা নাই মই হাৰি আছোঁ দিয়ক দে ভালকৈ হাৰবি লাহে লাহে হাৰবি আৰামত হাৰবি কিন্তু চাফা হ'ব লাগিব চাফা হৈছি দিয়ক মা ভালকৈ হাৰি আছোঁ দিয়ক এই কালিও তই সেনেকৈয়ে কৈছিলে চাফা হৈছি তথাপিও মই তিনিটা তিনিটা গুড়া পাইছোঁ বা আপোনাৰ কিন্তু চকু মানছো দিয়ক অঁ মানবা লাগবয়ে মই যে চকুৰ চশমা যোৱাৰ পাৰ আমি বেছিকৈ বঢ়াই লৈছোঁ ডাক্তৰে যিমান দিছিল তাতকৈও বেছিকৈ বঢ়াই লৈছোঁ যাতে সৰু লেতেৰা মাহ দেখা পাওঁ মই এতিয়া ভালকৈ সাৰ যাতে মই এটাও গুড়া পাব নালাগে দিয়ক সাৰি আছোঁ এইখিনি থাৰচোন সাৰিম দিয়ক চব ভাতকেইটা সাৰো এতিয়া শুব লাগে আৰু শুৱাৰ আগতে বিচনাখন জাকৰি দিম এতিয়াহে চাফা চাফা লগাইছি অ বৰি বৰি অ মা কওক এইখন ধুই দি গেল যে ইখন ইখন আৰু কিয় ধুব লাগে এতিয়া এ এইখন দি মই বিচনাখন জাকাললো বিচনাখনৰ ঝুলিখিনি ইয়াতে আহি গ'ল নহয় দিয়ক হ'ব দে এতিয়া ভাত চাত খাই আছো কালি ধুই দিম দিয়ক এই যা ধুই দি গেল কালি পোৱালৈকে শুকাই থাকিব আৰু কালি পুৱা জাকুৰিব লাগিব নহয় তয়ে ধুব লাগিব তাৰপিছত দে যা দে এতিয়া মই শুঙা হাও পচি গ'ল দেখোনে টেবুলখন লেতেৰা হৈছে নেকি নে নাই হোৱা দে অ বৰি বৰি অ মা কি হ'ল এই যাচোন এক গিলাচ পানী লৈ আন কিন্তু চাফা গিলাচত আনবি চব চাফাই দেখোন আপুনি দেখোন লেতেৰা হবাই নে দিয়ক মই আনি আছো অ মা পানী লওক কঞ্চা পানী এইটো কিহত ডাকে এইটো এইমাত্ৰ আনোতে আঙুলিত দাগ বহিছে কি জানি দিয়ক হাও পানীটোৰ তলত কিবা পৰি থকা যেন লাগছে লেতেৰা লেতেৰা ক'ত হে মায়ে একো পৰা নাই তো এই চাচোন এই তলত কিবা লেতেৰা লাগি আছে ক'ত আপুনি লেতেৰা দেখিছে একো নাই তই ভালকৈ ধোৱা নাই চাগে না ধুইছোঁ মা শুই শুই ধুইছোঁ একদম ই ধুলে একদম এই দাগ থাকি লয় নেকি এ আপুনি খাওক হে নমৰে দিয়ক খালে কি কৈছা নহয় মা মানে একো যে লেতেৰা নাই সেইটো কৈছোঁ মই হে নহয় যা এতিয়া গিলাচটো ভালকৈ ঘূৰি ঘূৰি ধুই ইটো গিলাচত পানী আনবি যা আৰু শুব লাগিব যায় এই বুঢ়ীটোও লগাতকৈ অলপ বেছি চাফা দেখায় এনেকুৱাতে চাফাটো ওলাইছে মাথা দুটা নষ্ট কৰি দিয়ে একো শুই চুই থকাত নাই অলপমান আখলি দিছোঁ আজি বুঢ়ী টেপৰ পানীয়ে শাক দিয়ে এনেকুৱাতে চাফাটো ওলাইছে অ মা লওক ভালকৈ ঘূৰি আনিছা নাই এইবাৰ অ এইবাৰ আনিছোঁ দিয়ক
চাফা চাফা লাগছে দে